আজিৰ প্ৰথমটো খবৰ হৈছে 2021ত বিজেপি আৰু আৰএছএছক অসমৰ পৰা উৎখাত কৰিবলৈ হাজু কৃষক মুক্তি। মুক্তিৰ পিছতে মঙলবাৰে গৃহ চহৰ শিমলুগুৰিত উপস্থিত হয় মানস কোঁৱৰ। অৱশেষত মুকলি আকাশৰ তললৈ আহিল মানস কোঁৱৰ। যোৰহাট কাৰাগাৰত 19 দিন আৰু গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত প্ৰায় 173 দিন কাৰোবাক খটা মানস কোঁৱৰক শেহতীয়াকৈ নিয়াৰ আদালতে জামিন মঞ্জুৰ কৰাত মুকলি আকাশৰ তললৈ ওলাবলৈ সক্ষম হয়। মুক্তিৰ পিছতে মঙলবাৰে গৃহ চহৰ শিমলুগুৰিত উপস্থিত হয় মানস কোঁৱৰ। শিৱসাগৰ জিলাৰ শিমলুগুৰি নগৰ পোৱাৰ লগে লগে তেওঁৰ সমৰ্থকসকল অধিক উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হয়। লগতে বিভিন্ন দল সংগঠনৰ সদস্য আৰু শিমলুগুৰিৰ ৰাইজে কৃষক নেতাজনক গামোচা পিন্ধাই আদৰণি জনায়। গৃহ চহৰত উপস্থিত হৈ নেতাজনে পুনৰ কা আন্দোলন সক্ৰিয় কৰাৰ কথা ব্যক্ত কৰে। লগতে 2021ৰ নিৰ্বাচনত অসমৰ পৰা বিজেপিক উৎখাত কৰাৰ কথাও প্ৰকাশ কৰে মানস কোঁৱৰে। অজিত কুমাৰ ভূঞাৰ নেতৃত্বত গঠন হোৱা নতুন ৰাজনৈতিক দলটোক আদৰণি জনাই কৃষক নেতাজনে উল্লেখযোগ্য যে কৃষক নেতা অখিল গগৈ মুক্তি পালে 2021ৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সংসদীয় ৰাজনীতিলৈ অহাৰ সম্ভাৱনা আছে বুলি কয় মানস কোঁৱৰে। দ্বিতীয়টো খবৰ হৈছে এই বেংকত ছেভিংছ একাউণ্ট খোলা সকলোতকৈ লাভজনক, পাব 7% পৰ্যন্ত সুদ। সাধাৰণতে ছেভিংছ একাউণ্টত ৰখা টকাত নমিনেল বা খুব কম পৰিমাণৰ সুদ দিয়া হয়, কিন্তু কিছু বেংকে অন্য কমাৰ্চিয়েল বেংকৰ তুলনাত অধিক সুদ প্ৰদান কৰিছে। ইয়াৰ মাজত একাধিক সৰু বা নতুন বেংকো আছে। বৰ্তমানে প্ৰায় সকলো বেংকতে সুতৰ হাৰ হ্ৰাস পাইছে। এফালে কৰোণাৰ কাৰণে সমগ্ৰ দেশত আৰ্থিক পৰিস্থিতি যথেষ্ট সংকটজনক, আনফালে বেংকসমূহে সুতৰ হাৰ হ্ৰাস কৰাৰ ফলত যথেষ্ট সমস্যাত পৰিছে সাধাৰণ মানুহ। কিন্তু আপুনি জানেনে, এই পৰিস্থিতিটো এনে বেংক আছে যিয়ে 7% পৰ্যন্ত ইণ্টাৰেষ্ট দিছে। বেংক ছেভিংছ একাউণ্টৰ মাধ্যমত চেলাৰী, ইনভেষ্টমেণ্ট তথা লোন EMI মেনেজ কৰা হয়। ইয়াৰ লগতে আপুনি এই বিষয়টো গুৰুত্ব দিব লাগিব যে যি ছেভিংছ একাউণ্টত আপুনি টকা জমা কৰিব তাৰ ওপৰত কিমান টকা সুদ পাব। বৰ্তমান প্ৰায়বোৰ বেংকৰে সুতৰ হাৰ কম। IDFC বেংক, বন্ধন বেংক তথা ইণ্ডাছলেণ্ড বেংকৰ গ্ৰাহকে ছেভিংছ একাউণ্টত 7% সুদ লাভ কৰে। সাধাৰণতে ছেভিংছ একাউণ্টত ৰখা টকাত নমিনেল বা খুব কম পৰিমাণৰ সুদ দিয়া হয়, কিন্তু কিছু বেংকে অন্য কমাৰ্চিয়েল বেংকৰ তুলনাত অধিক সুদ প্ৰদান কৰিছে। ইয়াৰ মাজত একাধিক সৰু বা নতুন বেংকো আছে। বেংক বাজাৰে দিয়া তথ্য অনুসৰি 10ৰ ভিতৰত 8টা সৰু আৰু বেচৰকাৰী বেংকৰ ছেভিংছ একাউণ্ট যথেষ্ট ভাল ইণ্টাৰেষ্ট ৰেট প্ৰদান কৰিছে। অন্য দুটা বেংক হৈছে স্মল ফাইনেন্স বেংক। গ্ৰাহকৰ সংখ্যা বৃদ্ধি কৰাৰ উদ্দেশ্যে এই বেংকসমূহে অধিক সুদ প্ৰদান কৰিছে। IDFC বেংকৰ গ্ৰাহকসকলে ছেভিংছ একাউণ্টত 6-7% সুদ লাভ কৰে। এই বেংকত গ্ৰাহকসকলে প্ৰতি মাহত ন্যূনতম 10,000 টকা ৰখাটো বাধ্যতামূলক। RBL বেংক, যিয়ে 4.75%-6.75% সুদ দিছে গ্ৰাহকসকলক। এই বেংকৰ মিনিমাম বেলেঞ্চৰ লিমিট 500-2500 টকা। ছেভিংছ একাউণ্টত সকলোতকৈ অধিক সুদ দিয়াৰ শীৰ্ষত আছে বন্ধন বেংক। 4-7.15% সুদ দিয়ে থাকে বন্ধন বেংকে। ইয়াত ন্যূনতম বেলেঞ্চৰ লিমিট 5,000 টকা। ইণ্ডাছলেণ্ড বেংকে 4-6% সুদ দিয়ে। এই তুলনাত চৰকাৰী আৰু অন্যান্য প্ৰাইভেট বেংকসমূহে তেওঁলোকৰ ছেভিংছ একাউণ্টত সুতৰ হাৰ যথেষ্ট হ্ৰাস কৰিছে। বৰ্তমান ষ্টেট বেংকৰ ছেভিংছ একাউণ্টত 2.75%-এ সুদ দিয়ে। তৃতীয়টো খবৰ হৈছে হিমন্ত খেলিব নাজানে, সেইবাবে ফাউল গ'ল দিয়ে। এইবাৰ হিমন্ত বিশ্বক খেলিবলৈ শিকাব RP শৰ্মাই। বিজেপিয়ে সকলোকে বিভক্ত কৰি টুকুৰা টুকুৰ কৰিলে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে RP শৰ্মাই। এইবাৰ হিমন্ত বিশ্ব শৰ্মাক ৰাজনীতিৰ খেল শিকাব RP শৰ্মাই। 100 গ'ল দিবলৈ আগবঢ়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হেনো ৰাজনীতিত ফুটবল খেলিবই নাজানে, সেইকাৰণে বাৰে বাৰে ফাউল গ'ল দিয়ে। এই মন্তব্য প্ৰাক্তন সাংসদ ৰামপ্ৰসাদ শৰ্মাৰ। লক্ষীমপুৰত RP শৰ্মাই ক'লে, হিমন্ত মোৰ ভাই, মই তেওঁক ৰাজনীতিত ফুটবল খেলিবলৈ শিকাম। ইমানেই নহয়, প্ৰাক্তন সাংসদ তথা বিজেপিৰ এসময়ৰ বিশ্বস্ত নেতাজনে কয় যে বিজেপিয়ে কেঁচা হিন্দুত্ববাদ কৰিছে। হিন্দুত্ব ধৰ্ম হ'ল সনাতন ধৰ্ম। সনাতন ধৰ্মৰ আদৰ্শই সকলোকে সমভাৱে চাবলৈ শিকাইছে। কেৱল হিন্দুৱেই নহয়, মুছলমান, জৈন, খ্ৰীষ্টান সকলো সমভাৱে থাকিব পাৰে সনাতন ধৰ্মীয় আদৰ্শত। বিজেপিয়ে সকলোকে বিভক্ত কৰি টুকুৰা টুকুৰ কৰিলে বুলিও গুৰুত্বপূৰ্ণ মন্তব্য কৰে শৰ্মাই। লক্ষীমপুৰত সোমবাৰে দলীয় কাৰ্যসূচীত অংশ ল'বলৈ আহি RP শৰ্মাই সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এই গুৰুত্বপূৰ্ণ মন্তব্য কৰে। চতুৰ্থটো খবৰ, বিশ্বৰ সবাতোকৈ জনপ্ৰিয় ক্ৰিকেটাৰৰ তালিকাত কোহলি, ৰোহিত, ধোনী।
বিশ্বৰ সবাতোকৈ জনপ্ৰিয় ক্ৰিকেটাৰৰ তালিকাত স্থান লাভ কৰিছে টীম ইণ্ডিয়াৰ অধিনায়ক বিৰাট কোহলি, অপেনাৰ ৰোহিত শৰ্মা আৰু প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনীয়ে। একেদৰে বিৰাট কোহলিৰ নেতৃত্বাধীন টীম ইণ্ডিয়া বিশ্বৰ সবাতোকৈ জনপ্ৰিয় ক্ৰিকেট দল হিচাপে চিহ্নিত হৈছে। এছ'চিয়েচন ৰাষ্ট্ৰ নামৰ এটি প্ৰতিষ্ঠানে চলোৱা সমীক্ষাত এই কথা প্ৰকাশ পাইছে। প্ৰতিষ্ঠানটোৱে প্ৰকাশ কৰা অনুসৰি চলিত বৰ্ষৰ জানুৱাৰীৰ পৰা জুন মাহলৈ ইণ্টাৰনেটত কোহলিৰ নাম 16.2 লাখ বাৰ চাৰ্চ কৰা হৈছে। একেদৰে উক্ত সময়ছোৱাত প্ৰায় 2.4 লাখ লোকে ইণ্টাৰনেটত টীম ইণ্ডিয়াৰ বিষয়ে চাৰ্চ কৰে। কোহলিয়ে শীৰ্ষস্থান অধিকাৰ কৰা বিশ্বৰ জনপ্ৰিয় ক্ৰিকেটাৰৰ তালিকাত ৰোহিত শৰ্মা আৰু ধোনীয়ে ক্ৰমে দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে। জানুৱাৰীৰ পৰা জুনৰ সময়ছোৱাত ৰোহিতৰ বিষয়ে 9.7 লাখ আৰু ধোনীৰ বিষয়ে 9.4 লাখ ব্যক্তিয়ে ইণ্টাৰনেটত জানিব বিচাৰে। এই তালিকাত স্থান লাভ কৰা আন দুগৰাকী ভাৰতীয় ক্ৰিকেটাৰ হ'ল উদীয়মান অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া আৰু প্ৰতিভাৱান বেটছমেন শ্ৰেয়াস আয়াৰ। উক্ত সময়ছোৱাত ইণ্টাৰনেটত হাৰ্দিকৰ নাম 6.7 লাখ বাৰ আৰু শ্ৰেয়াস আয়াৰৰ নাম 3.4 লাখ বাৰ চাৰ্চ কৰা হৈছে। ইফালে জনপ্ৰিয় দলৰ ক্ষেত্ৰত টীম ইণ্ডিয়া শীৰ্ষত থকাৰ বিপৰীতে ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াই ক্ৰমে দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰিছে। পঞ্চমটো খবৰ হৈছে জুবিনৰ সামাজিক দায়বদ্ধতা নাই অজিত কুমাৰ ভূঞা। জুবিন গাৰ্গে মুখ্যমন্ত্ৰী আৰু কৃষিমন্ত্ৰীক লগ ধৰাৰ পিছতেই আক্ৰান্ত হৈ পৰিছে সাংসদ অজিত কুমাৰ ভূঞা। জুবিন জনপ্ৰিয় হ'ব পাৰে কিন্তু সামাজিক দায়বদ্ধতা নাই। মন্ত্ৰীৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰে জুবিনে। জাতিৰ কামত লাগি থকাৰ বাবে আদৰ্শগত স্থিতি লাগিব। আদৰ্শত অবিচল হৈ থাকিব নোৱাৰিলে, সমাজৰ প্ৰতি দায়বদ্ধ হ'ব নোৱাৰিলে সমাজক সহায় কৰিব নোৱাৰে জুবিন গাৰ্গৰ দৰে শিল্পীয়ে। ব্যক্তিগত স্বাৰ্থত তেওঁলোক ৰজা ঘৰলৈ গতি কৰিব লাগিব। জুবিন গাৰ্গৰ শেহতীয়া কাম কাজক ভাল পোৱা নাই বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে। লগতে জুবিন গাৰ্গে মন্ত্ৰীৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰাৰো কোনো অৰ্থ নাই বুলি সাংসদগৰাকীয়ে উল্লেখ কৰে।